কাজি নেমু অসমৰ জাতীয় ফল হিচাপে স্বীকৃত হোৱাৰ পিছত এতিয়া আনন্দিত হৈ পৰিছে কৃষকসকল। চৰকাৰৰ সিদ্ধান্তক আদৰণি জনোৱাৰ লগতে ধন্যবাদ জ্ঞাপন কৰিছে নেমুৰ কৃষকসকলে। খবৰটো পাই আমি খুব আনন্দিত, কাৰণ কিয় আমাৰ এই অঞ্চলৰ বিশেষকৈ নেমু টেঙাৰ ওপৰত মোটামুটি ধৰি লওক 70% মানুহ মানে নিৰ্ভৰশীল। গতিকে তাৰ কাৰণে যিহেতু জাতীয় ফল হিচাপে ঘোষণা কৰিছে, আমাৰ এই অঞ্চলৰ এটা সুনাম হয়, কাৰণ মুখ্যতঃ আমাৰ গাদী অঞ্চলত নেমু টেঙা উৎপাদিত স্থান বুলি সকলোৱে জানে। বাক্সা জিলাৰ শালবাৰী মহকুমাৰ 70% লোক নেমু খেতিৰ সৈতে জড়িত। প্ৰতিটো পৰিয়ালতে আছে একোখনকৈ বৃহৎ নেমু টেঙাৰ বাগান। ৰাজ্যৰ ভিন্ন প্ৰান্তলৈ নেমু ৰপ্তানি কৰি জীৱন নিৰ্বাহ কৰি আহিছে শালবাৰীৰ গাতী অঞ্চলৰ কৃষকে। ইতিমধ্যে গাতীৰ নেমুৱে দখল কৰিছে বিদেশী ৰাষ্ট্ৰ লণ্ডনৰ বজাৰ। কাজি নেমুক জাতীয় ফল হিচাপে ঘোষণা কৰাৰ পিছতেই কৃষিমন্ত্ৰী অতুল বৰাক ধন্যবাদ জনালে কৃষকে। মই গম পালোঁ, ময়ো অসমৰ জাতীয় ফল হিচাপে নেমু টেঙাক আমাৰ অসম চৰকাৰৰ কেবিনেটে সিদ্ধান্ত ল'ব বুলি মই গম পালোঁ, আৰু এইটো শুনি মই বহুত আনন্দিত হৈছোঁ, কাৰণ আমাৰ গাতী অঞ্চলত প্ৰত্যেকটো খেতিয়কে নেমু টেঙাৰ ওপৰত যিটো কাজি নেমু এইটো এই ওপৰত নিৰ্ভৰ কৰি পৰিয়াল পোহপাল দিয়ে। গতিকে যিটো সিদ্ধান্ত এইটো এইটো আদৰণীয়। পিছে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা শীতলীকৰণ ভঁৰাল নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল যদিও আজিও নিৰ্মাণ নহ'ল শীতলীকৰণ ভঁৰাল। কাজি নেমুক জাতীয় ফল ঘোষণা কৰাৰ পিছতেই বাক্সাৰ কৃষকসকলে মুখ্যমন্ত্ৰীক প্ৰতিশ্ৰুতি ৰক্ষা কৰিবলৈ আহ্বান জনালে। উপ নিৰ্বাচন আছিল, উপ নিৰ্বাচনত মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমাৰ ইয়াত গাতীত যিখন সভা হৈছিল তেওঁ সভাত আমাৰ নেমু টেঙাৰ তেওঁ উদ্যোগৰ লগতে তেওঁ কৈছিল কি কোল্ড ষ্টৰেজ এটা নিৰ্মাণ কৰিম বৰি কথা দিছিল, কিন্তু বস্তুটো অৱশ্যে হোৱা নাই আজিলৈ। ইফালে কাজি নেমুৰ এখন উচিত বজাৰৰ লগতে ইয়াৰ চাহিদা আৰু মূল্য নিৰ্ধাৰণৰ ক্ষেত্ৰত গুৰুত্ব দিবলৈ আহ্বান জনালে কলিয়াবৰৰ একাংশ কৃষকে। হয়, জাতীয় স্বীকৃতি লাভ কৰাত মই অত্যন্ত সুখী তাৰমানে, আৰু অসমৰ সদৌ কৃষকলৈ মই আহ্বান জনাইছোঁ নেমু খেতি কৰক, আৰু চৰকাৰকো আহ্বান জনাওক যাতে প্ৰচেচিঙৰ ব্যৱস্থাটো কৰে, তাৰমানে প্ৰচেচিঙৰ ব্যৱস্থাটো কৰিলেহে জাতীয় ফলৰ স্বীকৃতিটো আমাৰ কাৰণে সৌভাগ্য হ'ব। ভাল পদক্ষেপ লয় তেতিয়াহ'লে নেমুৰ বজাৰখন ভালেই থাকিব। মনোহৰ ৰাজবংশী আৰু দীপাকৰ দাসৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।